বিহালীৰ অংক জংক পংক শত্ৰু মিত্ৰ একাকাৰ বিজেপি প্ৰাৰ্থী দিগন্ত খাটোৱাৰৰ মনোনয়নত অনুপস্থিত পল্লৱ লোচন দাস কংগ্ৰেছ প্ৰাৰ্থীৰ মনোনয়নত চামিল নহল তত্বাৱধায়ক জিতেন্দ্ৰ সিং উপস্থিত নাথাকিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাও মনোনয়ন দাখিলৰ সময়সীমা উকলি যোৱাৰ ফলত আকৰ্ষণীয় হৈ পৰিছে বিহালীৰ উপ নিৰ্বাচন ছেদ ভেদ নোহোৱা হৈছে শত্ৰু মিত্ৰৰ কালিলৈকে বিজেপিৰ নিষ্ঠাবান কৰ্মী হৈ থকা জয়ন্ত বৰাই কংগ্ৰেছ প্ৰাৰ্থী হিচাপে দাখিল কৰিলে মনোনয়ন টিকট বঞ্চিত হৈ ওলোটা খৰ মৰা জয়ন্তৰ কাণ্ডত হাহাকাৰ লাগিছে বিজেপি শিবিৰত গুৱাহাটীত বাহৰ পাতি বিহালী জয়ৰ কৌশল ৰচিব লগা হৈছে সাংসদ ৰঞ্জিত দত্তই আনহাতে ঘৰৰ নিৰ্বাচনত দিগন্ত খাটোৱাৰক অকলশৰীয়া কৰি চামগুৰিৰ দীপ্লুৰঞ্জন শৰ্মাক সংগ দিয়া পল্লৱ লোচন দাসৰ কাণ্ডয়ো অস্বস্তিত পেলাইছে শাসকীয় পক্ষক আজি নহয় কালি দলে আমাক হয়তো সুবিধা দিব সুযোগ দিব লোকসভাত টিকট নাপাই বিহালীৰ উপ নিৰ্বাচনলৈ আশাৰে বাট চাই আছিল পল্লৱ লোচন দাসে কিন্তু বিজেপিৰ বিশ্বনাথ জিলা সমিতিয়ে বিহালীৰ প্ৰাৰ্থী হিচাপে ৰাজ্যিক সমিতিলৈ পঠালে তিনিগৰাকী প্ৰাৰ্থী ক্ৰমে দিগন্ত ঘাটোৱাৰ অসীম দাস আৰু সুমন শৰ্মাৰ নাম জিলা সমিতিৰ তালিকাতে নাম নোসোমাল বিহালী সমষ্টিৰ জ্যেষ্ঠ নেতা অশোক ভট্টৰায়কে ধৰি প্ৰাক্তন বিধায়ক তথা সাংসদ পল্লৱ লোচন দাসৰ এনে পৰিপ্ৰেক্ষিতত সামান্য হলেও অসন্তুষ্ট হৈছে অশোক ভট্টৰায়ৰ লগতে পল্লৱ লোচন দাস বিপৰীতে বিহালী কংগ্ৰেছৰ প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল জ্যেষ্ঠ নেতা দিলীপ বৰুৱা প্ৰেমলাল গঞ্জু বৰ্ণালী ফুকন মনোজ গৌতম আৰু তুষাৰ বৰাৰ দৰে নেতা কিন্তু সকলোৰে আশাত চেঁচাপানী ঢালি দলত যোগ নিদিওঁতেই জয়ন্ত বৰাই টিকট পোৱাত ক্ষুব্ধ হৈ আছে একাংশ কংগ্ৰেছ কৰ্মী চি পি আই এম এলৰ প্ৰাৰ্থীক বিহালী সমষ্টি এৰি নিদি আন এক বিপদ চপাই আনিছে কংগ্ৰেছ শিবিৰে কাৰ্যত বিহালী সমষ্টিৰ বাবেই উলম্ব বিভাজন ঘটিল অসম সন্মিলিত মৰ্চাত আনকি অসম সন্মিলিত মৰ্চাৰ সভাপতি পদৰ পৰা পদত্যাগ কৰিব লগা পৰিস্থিতিৰ সৃষ্টি হ'ল ভূপেন কুমাৰ বৰাৰ নিজৰ কথা নৰজাৰ বাবেই হয়তো কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰাৰ মনোনয়নত চামিল নহল প্ৰদেশ কংগ্ৰেছৰ সভাপতিজন জয়ন্ত বৰাক কংগ্ৰেছৰ টিকট দিয়াৰ বাবেই দলত ক্ৰমে অকলশৰীয়া হৈছে গৌৰৱ গগৈ যাৰ প্ৰতিফলন ঘটিল জয়ন্ত বৰাৰ মনোনয়ন দাখিল প্ৰক্ৰিয়াত জিতেন্দ্ৰ সিং ভূপেন কুমাৰ বৰা দেৱব্ৰত শইকীয়া ৰকিবুল হুছেইন আদিৰ দৰে ৰথী মহাৰথী অবিহনে গৌৰৱ গগৈয়ে প্ৰায় অকলেই আগভাগ লৈ দাখিল কৰিলে কংগ্ৰেছ প্ৰাৰ্থীৰ মনোনয়ন অসম সন্মিলিত মৰ্চাৰ একাংশ নেতা ৰোষত পৰাৰ ভয়তে জয়ন্ত বৰা কিম্বা তানজিল হুছেইনৰ মনোনয়ন দাখিলৰ পৰা জিতেন্দ্ৰ সিং আৰু ভূপেন কুমাৰ বৰা আঁতৰি থকা বুলি চৰ্চা চলিছে ৰাজ্যত কিন্তু ইমানৰ পিছতো 2021 চনৰ নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হাতত 29,839 ভোটৰ ব্যৱধানত পৰাস্ত হোৱা জয়ন্ত বৰাই এইবাৰ সলনি কৰাৰ আশা পালিছে বিহালী সমষ্টিৰ সমীকৰণ যাৰ বাবে গৌৰৱ গগৈৰ ওপৰত নিজকে সমৰ্পণ কৰি দিছে কালিলৈকে বিজেপিৰে জড়িত হৈ থকা নেতাজনে আনফালে মন্ত্ৰী পীযুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱাৰ কৌশলত বিহালীৰ ৰণত সেই সাথী মৰাৰ আশা কৰিছে বিজেপিৰ সুদীৰ্ঘ দিনৰ একনিষ্ঠ কৰ্মী দিগন্ত খাটোৱাৰে বিশ্বনাথ চাৰিআলিৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ